দলে যি সিদ্ধান্ত লয় 23 তারিখে আমি বিহালিলৈ যাম। আমি বিহালি আমাৰ ভিতৰত থকা কংগ্ৰেছৰ কৰ্মীসকলৰ লগত আমি বহিম, কথাখিনি পাতিম আৰু বিহালি অঞ্চলৰ কিছু আমাৰ জ্যেষ্ঠ নাগৰিকসকলৰ ঘৰলৈ গৈ তেওঁলোকৰ পৰা আশীৰ্বাদ বিচাৰিম। লগতে আজি তেওঁলোকৰ বিহালি অঞ্চললৈ কি তেওঁলোকে বিচাৰে, তেওঁলোকৰ পৰামৰ্শ কি, আমি সেইখিনি জানিবলৈ আমি চেষ্টা কৰিম। দলে যি সিদ্ধান্ত লয় সেইটো আমি মানি ল'ম, কিন্তু আমি নিজৰ যে আমি স্কেডিউল যে আগৰ পৰা আমাৰ স্কেডিউল আছে এই স্কেডিউল লৈ আজি আমি বিহালিত গৈ আমাৰ তৃণমূল কংগ্ৰেছ কৰ্মীসকলে কি বিচাৰে তেওঁৰ কথা আমি জানিবলৈ চেষ্টা কৰিম। লগতে বিহালী অঞ্চলৰ ৰাইজে কি জানিবলৈ বিচাৰে সেইখিনিও কথা আমি জানিবলৈ চেষ্টা কৰিম। দহটা বজাৰ সময় দিছিলে অসম সন্মিলিত মৰ্চা, হয় সেইটো সেইখিনি কথা সন্মিলিত মৰ্চাৰ ভিতৰত আলোচনা হ'ব। সেইখিনি কথা মই মিডিয়াৰ সন্মুখত মই কেনেদৰে প্ৰকাশ কৰিম সেইখিনি কথা সন্মিলিত মঞ্চৰ মাজত আলোচনাবোৰ হ'ব। আৰু আমি লগতে বিহালী সোমাই আৰু এটা কথা আমি ক'বলৈ বিচাৰোঁ যে আজি তাৰিখত আমি দেখা পাইছোঁ যে মুখ্যমন্ত্ৰী ঝাৰখণ্ডত গৈ আদিবাসী সম্পৰ্কে বহুত তেওঁলোকে কথাবোৰ কৈছে, কিন্তু অসমত দুদিন আগতে বিশ্বনাথ আমাৰ সন্ধিয়া ভাগত যোন যে আদিবাসী মানুহৰ মৃত্যু হ'ল মন্ত্ৰীৰ কনভয়ত, সেই কথাবোৰ তেওঁ কিয় নকয়? সেই যে মন্ত্ৰীৰ কনভয় নিজৰ গাড়ী ৰখাই সেই মানুহজনৰ খবৰ ল'ব লাগিছিল, সেই মানুহজনক হস্পিটেললৈ লৈ যাব লাগিছিল, এইটো কনভয়টো গুচি গ'ল, কিয় গ'ল? আজি মানুহৰ জীৱনৰ মূল্য নাই নেকি? আৰু সেইকাৰণে মই বিহালীত গৈও মই এইখিনি কথা মই জানিবলৈ বিচাৰিছোঁ যে যি মন্ত্ৰী বাৰম্বাৰ আদিবাসী অঞ্চলত গৈ থাকে, যি মন্ত্ৰী এবাৰ নহয় ইয়াৰ পূৰ্বতো গুৱাহাটীতো এনেধৰণৰ পথ দুৰ্ঘটনাত মানুহে আহত হৈছে, আজি আকৌ আমি এনেকুৱা খবৰ পাইছোঁ। মন্ত্ৰী আকৌ নিজৰ দায়িত্ব কি, যে মন্ত্ৰী এজন চৰকাৰৰ প্ৰতিনিধি, চৰকাৰ কনভয় ইমান গতিত গৈ আছিলে যে এজন মানুহ খুন্দা খাই তেওঁ মৃত্যু হ'ল, তো চৰকাৰ দায়িত্ব কি, কি নিজৰ কনভয় ৰখাই সেইজন মানুহক কিবা কৰি বচাবলৈ চেষ্টা কৰিব লাগে আৰু সেইজন মানুহক ব্যক্তিজনক হস্পিটেললৈ লৈ যাব লাগে, পৰিয়ালবৰ্গক খবৰ দিব লাগে, নিজে থাকিব লাগে, দায়িত্ব ল'ব লাগে, কিন্তু চৰকাৰ দায়িত্বহীন। মুখ্যমন্ত্ৰী ঝাৰখণ্ডৰ আদিবাসীৰ বাবে ইমান চিন্তা কৰে, অসমৰ আদিবাসীৰ বাবে কিয় চিন্তা নকৰে? মুখ্যমন্ত্ৰী নিমাত কিয়, মন্ত্ৰী নিমাত কিয়, ক্ষমা বিচাৰিব লাগে। মোৰ মতে মন্ত্ৰী ৰাজহুৱাভাৱে ক্ষমা বিচাৰিব লাগে, কিন্তু এইখিনিয়ে কথা আজি আমি বিহালী অঞ্চলতো ৰাইজৰ লগত আমি সম্পৰ্কত কি কয়। মইতো আমাৰ আশা, মই সন্মিলিত মঞ্চৰ সম্পৰ্কে যিবোৰ কথাবোৰ আছে আমাৰ মঞ্চৰ ভিতৰত যিমানবোৰ আমাৰ দলৰ জ্যেষ্ঠসকল আছে, বিভিন্ন দলৰ নেতৃত্ব আছে, সকলোৱে আলোচনা কৰি তেওঁলোকে এটা উচিত আশা কৰোঁ, আমি আশা কৰিছোঁ, সকলোৱে আশা কৰিছে। আজি বিজেপিয়ে নমিনেশ্যন দিব, তেওঁলোকে দি থাকক, কিন্তু ৰাইজ, মই ভাবিছোঁ বিজেপি দল শংকিত, বিহালী লয় তেওঁ যদি ভাবে তেওঁলোকৰ স্থিতি ভাল, আমিও বিহালী গৈ আহিছোঁ, স্থিতি ইমানো ভাল নহয় যিমান তেওঁলোকে ভাবিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।